নমস্কাৰ বন্ধুসকল, মোৰ নাম চাইবুল হয় আৰু আপোনালোকে দেখি আছে আসাম বেষ্ট ইউটিউব চেনেল আপোনাৰ লেংগুৱেজ অসমীয়াতে। আজিৰ ভিডিঅ'তে আমি শিকিম যে কেনেধৰণে আমাৰ আধাৰ কাৰ্ডখন পেন কাৰ্ডৰ লগত লিংক কৰিব পাৰোঁ। সো গভৰ্ণমেণ্টৰ ৰুল হিচাপে হয় যে আধাৰ কাৰ্ডৰ লগত পেন কাৰ্ড লিংক হ'ব লাগিব। তেনেহ'লে চোৱা, আমি অনলাইন আধাৰ কাৰ্ড লিংক কৰিব পাৰোঁ, কেনেধৰণে কৰিবা আজিৰ ভিডিঅ'তে আমি শিকি যাম। তেনেহ'লে আহক এতিয়া আমি আৰম্ভ কৰোঁ। আৰু ভিডিঅ' আৰম্ভ কৰাৰ আগতে মই ক'বলৈ বিচাৰোঁ, যদি এতিয়ালৈকে আসাম বেষ্ট চেনেলক ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে সবৰ আগতে চেনেলটোক ছাবস্ক্ৰাইব কৰি লোৱা। যদি এনেধৰণৰ টিপছ এণ্ড ট্ৰিক পাবলৈ হয় তেতিয়াহ'লে মই কি কৰিম, ইয়াতে নতুন এটা টেব অ'পেন কৰি ল'ম। আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'বা আৰু ব্ৰাউজাৰৰ ছাৰ্চ ইউআৰএলত এটা লিংক এড কৰিব লাগিব। ইয়াতে লিংকটো এইটো হয়, এই লিংকটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত পাই যাবা। যিহেতু এই লিংকটো ই ফিলিঙৰ লিংক হয়, যিহেতু ইয়াৰ পৰা আমি আমাৰ আধাৰ কাৰ্ডখন পেন কাৰ্ডৰ লগত লিংক কৰিব পাৰোঁ। তেতিয়াহ'লে চোৱা, ইয়াতে কি কি ইনফৰ্মেশ্যন দিব লাগে ইয়াতে এতিয়া চাই লোৱা। সবৰ আগতে এক নম্বৰ চোৱা, ইয়াতে কৈ আছে পান। যিহেতু এই বক্সত আমাৰ পেন কাৰ্ড নম্বৰ টাইপ কৰিব লাগিব যোনখন পেন কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক কৰিবলৈ বিচাৰি আছোঁ। তেতিয়াহ'লে মই এখন পেন কাৰ্ডৰ নম্বৰ এই বক্সত টাইপ কৰি আছোঁ। আৰু পেন কাৰ্ড নম্বৰ ইয়াতে টাইপ কৰাৰ পিছত ইয়াতে মোক কৈ আছে দুই নম্বৰ বক্সত আধাৰ নম্বৰ। তেনেহ'লে চোৱা, আধাৰ কাৰ্ড নম্বৰ যোনটো হয়, আধাৰ কাৰ্ড নম্বৰটো এই বক্সত এণ্টাৰ কৰিব লাগিব। তেতিয়াহ'লে মই এই বক্সত আধাৰ কাৰ্ড নম্বৰ এণ্টাৰ কৰি দি আছোঁ। আৰু আধাৰ কাৰ্ড নম্বৰ ইয়াতে টাইপ কৰাৰ পিছত চোৱা, আধাৰ কাৰ্ডৰ বক্সটো মই ফিল কৰি লৈছোঁ। এতিয়া চোৱা, ইয়াতে কৈ আছে নেম এজ পাৰ আধাৰ। যিহেতু এই বক্সত আমি টাইপ কৰিব লাগিব যিহেতু আমাৰ আধাৰ কাৰ্ডত কি নাম আছে, তেতিয়াহ'লে আধাৰ কাৰ্ডত যোনটো নাম আছে সেই নাম স্পেলিং যোনটো হয় ইয়াতে ভালকৈ ফিল কৰি ল'ব। তেতিয়াহ'লে মই ইয়াতে এই বক্সত আধাৰ কাৰ্ডত যোনটো নাম আছে সেই নামটো টাইপ কৰি আছোঁ। তাৰপিছত ইয়াতে চোৱা, আই হেভ অনলি ইয়াৰ অফ বাৰ্থ ইন আধাৰ কাৰ্ড। যিহেতু আধাৰ কাৰ্ডত যদি অকল যদি ডেট অফ বাৰ্থৰ চনটো থাকে তেতিয়াহ'লে ইয়াতে চেকমাৰ্ক কৰিবা। আৰু ডেট অফ বাৰ্থত যদি চন নাথাকে, এক্সাম্পল ধৰি লোৱা 10/10/1920 এনেধৰণৰ যদি থাকে তেতিয়াহ'লে এই বক্সত চেকমাৰ্ক নলগাবা, ঠিক আছে। আৰু যদি অকল যদি 1995 বা 2002 এনেদৰে যদি লিখা থাকে যিহেতু আধাৰ কাৰ্ডৰ ডেট অফ বাৰ্থ, তেতিয়াহ'লে এই বক্সত চেকমাৰ্ক কৰিব লাগিব। তেতিয়াহ'লে মই ইয়াতে চেকমাৰ্ক নকৰি আছোঁ, কিয়নো আধাৰ কাৰ্ডত অলৰেডি পুৰা মেনশ্যন কৰা আছে ডেট অফ বাৰ্থটো। তাৰপিছত মই ইয়াতে কি কৰিম, ইয়াতে আই আগ্ৰি যোনটো চেকমাৰ্ক কৰিবলগীয়া আছে ইয়াতে চেকমাৰ্ক লগাম। তাৰপিছত ইয়াতে চোৱা, ইমেজ আছে, ইয়াতে কেপচা আছে। যদি কেপচাৰটো চিনি নোপোৱা তেতিয়াহ'লে ইয়াতে দেখি পাই আছা এৰ'মাৰ্ক। এৰ'মাৰ্কত ক্লিক কৰাৰ পিছত কেপচা সলনি হৈ যাব। ইয়াতে মই কেপচা চিনি পাই আছোঁ, এই কেপচাৰটো এই তলৰ বক্সতে মই ফিল কৰি ল'ম, ঠিক আছে। যেনেধৰণে ওপৰত লিখা আছে তেনেধৰণে ছেইম। আৰু তাৰপিছত মই কি কৰিম, ইয়াতে স্ক্ৰল ডাউন কৰি তললৈ যাম। আৰু তললৈ যোৱাৰ পিছত ইয়াতে চোৱা, এটা অপশ্যন দেখি পাই আছা লিংক আধাৰ। লিংক আধাৰ অপশ্যনত ক্লিক কৰি দিম। আৰু লিংক আধাৰ অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে কৈ আছে ইয়োৰ ৰিকুৱেষ্ট হেজ বিন চেণ্ট UDI ফৰ ভেলিডেশ্যন অফ আধাৰ, প্লিজ চেক দ্য ষ্টেটাছ লেটাৰ বাই ক্লিকিং অন লিংক আধাৰ হাইফাৰ লিংক ইন দ্য হোম পেজ। যিহেতু ইয়াতে কৈ আছে ই ফিলিংগে, যিটো পেন কাৰ্ড অফিচৰ পৰা এটা মেছেজ আহি গৈছে যে আমি যোনটো ৰিকুৱেষ্ট কৰিছোঁ সেই ৰিকুৱেষ্ট UDIৰ ওচৰত এতিয়া পঠোৱা হৈছে। আৰু UDI যেতিয়া ভেলিডেট কৰিব, ভেলিডেট হোৱাৰ পিছতে কি হ'ব, আধাৰ কাৰ্ড লিংক হৈ যাব। যদি ভেলিড নহয় আধাৰ কাৰ্ড নম্বৰ, পেন কাৰ্ড নম্বৰ যদি ভুল হয় তেনেহ'লেতো লিংক নহ'ব। আৰু লগতে কৈ আছে যে আমি কেইদিনমান পিছতে যিহেতু আকৌ ৰিট্ৰাই কৰিবলৈ যে আমাৰ আধাৰ কাৰ্ড লিংক হৈছে নাই ষ্টেটাছটো চেক কৰিবলৈ। তেনেহ'লে চোৱা, পেন কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক কৰাৰ বাবে অনলাইন প্ৰচেছ ইমানেই হয়। যিহেতু দুই তিনিদিন পিছত আমি চেক কৰিম ষ্টেটাছটো কি হৈছে, আমাৰ ছাকচেছ হৈছে নে ফেইল হৈছে। তেনেহ'লে মোৰ ভাই, আজিলৈকে ইমানেই। আগলৈ মিলি থাকিম আৰু এটা নতুন ভিডিঅ'লৈ। আসাম বেষ্ট ভিডিঅ' চাইয়ে থাকিবা, শিকি থাকিবা, লগতে লাইক এণ্ড শ্বেয়াৰ কৰিবা। যদি কিবা প্ৰশ্ন থাকে তেনেহ'লে কমেণ্ট বক্সত নিশ্চয় জনাবা। বাই বাই।